এয়া হৈছে মোৰ ডাঙৰ বা গফুৰলৈ বিয়া হৈছে আৰু তাৰ কাষতে আছে ইয়া ভাগিন আৰু মাজত এয়া মোৰ একেবাৰে টিকলাজনী আৰু এয়া হৈছে কৰবালৈ যাবৰ সময়ত গণেশটো খুলি কাপোৰ বিচাৰি নোপোৱা মোৰ একমাত্ৰ অৰ্ধাংগিনীজনী আমাক কাপোৰ বিচাৰি নোপোৱা বাইদেউ চাই দিয়া এফালে অকণমান আৰু এয়া হৈছে একেবাৰে লেজি বাই মানে মোৰ খুৰা ছোৱালী কৰবালৈ যাবৰ সময়ত তাই ওলাই নহয় হে নহয় আৰু আজি আমি গাড়ী ফুল্টি কৰি সপৰিয়ালে যাব লৈছোঁ মাধৱদেৱ কলাক্ষেত্ৰলৈ মানে বাহঁতে দেখা নাই গতিকে বোলো বাহঁতকো দেখাই আহোঁ আৰু এয়া হৈছে কলিবাই মানে মোৰ সৰু বা মৰমতে আমি সকলোৱে কলিবাই বুলি মাতোঁ আগতে অলপ ক'লা আছিলে এতিয়া পিছে অকণমান বগা হ'ল আৰু আমি গৈ আছোঁ আজি মাধৱদেৱ কলাক্ষেত্ৰলৈ আৰু আগতে মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ যদিও বাহিৰখিনি মই দেখাইছিলোঁ আৰু আজি আমি যাম মাধৱদেৱ কলাক্ষেত্ৰৰ ভিতৰ অংশলৈ গতিকে চাই থাকিব ভিডিঅ'টো ভিতৰতনো কি কি আছে সকলোবোৰ দেখাম আপোনালোকক ব'লক তেন্তে আগবাঢ়ো আহি পালোহি আৰু গাড়ী পাৰ্ক কৰি ল'লো এতিয়া ব'লক ভিতৰলৈ যাওঁ উদ্বোধনী কৰা দিনা আহিছিলোঁ আৰু আজি আহিছোঁ ভাবিছিলোঁ যে ভিতৰৰ বস্তুখিনি চাবলৈ পাম কিন্তু যি দেখিছোঁ যে তলা মৰা আছে দুই এটা জেগাত আৰু টিকেট চিষ্টেমতো টিকেট এতিয়ালৈকে দিয়া নাই আচলতে টিকেটৰ ব্যৱস্থা হোৱা নাই বোলে গতিকে টিকেটৰ ব্যৱস্থা যেতিয়া হোৱা নাই ইয়াৰ ভিতৰৰ বস্তুখিনিও মানুহক চাব পৰা অৱস্থাটো আচলতে কৰি দিয়া নাই আৰু আজি এনেই অহা নিচিনা হ'ল ভাবিছিলোঁ যিটো ভাবিছিলোঁ যে আপোনালোকক গোটেইখিনি দেখাম কিন্তু নাই সেইখিনি সম্ভৱ নহ'ল বাৰু আগলৈ গৈ চাওঁ কি কি খোলা আছেনো আৰু সৰুকৈ চেনেল এটা পুৱাৰ ওলালি বুলি আৰু মাজে মাজে তাৰে অকণমান কেমেৰামেন কৰি দিবলগীয়া হয় মই গতিকে অকণমান আৰু এয়া আৰু নমস্কাৰ সকলোকে মই অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম আজি আমি আহিছোঁ নাৰায়ণপুৰৰ মাধৱদেৱ কলাক্ষেত্ৰলৈ এয়া নাৰায়ণপুৰৰ মাধৱদেৱ কলাক্ষেত্ৰ ব'লক তেনেহ'লে ভিতৰলৈ সোমাই যাওঁ আমি আহোঁতেনে এই জে বি এলকেইটাত ধুনীয়া ধুনীয়া আচলতে প্ৰাৰ্থনা বাজি আছিলে এইকেইটাত জে বি এল এইকেইটা চাউণ্ড বহুত ধুনীয়া এইকেইটা আশা কৰি আহিছিলোঁ ঘৰৰ পৰা যে আপোনালোকক দেখাম গোটেইখিনি ভিতৰৰ গোটেইখিনি পৰিৱেশটো দেখাম যে আগতে মই যিটো ভিডিঅ' কৰিছিলোঁ তেতিয়াও মই বাহিৰৰখিনিয়ে কৰিছিলোঁ কাৰণ সেইদিনাখন উদ্বোধনী অনুষ্ঠান আছিলে ভাবিছিলোঁ যে ভিতৰৰখিনি আজি উদ্বোধনীৰ কাৰণে মানুহ বেছি আৰু সোমাবলৈ দিয়া নাই বুলি কিন্তু নহয় একেই কথা হৈ আছে যদিও উদ্বোধনী কৰিলে কিন্তু ভিতৰৰখিনি এতিয়াও মুকলি কৰা নাই আৰু মই ইয়াত আহি পেলাই এতিয়া আশাত চেঁচা পানী ধৰা নিচিনা হ'ল সেই একেইটা আচলতে আগতে যিটো ভিডিঅ' বনাইছিলোঁ সেই একে ভিডিঅ' হোৱাৰ নিচিনাই হ'লগৈ এতিয়াও তথাপিতো চাওঁ দুই এটা ভিডিঅ' সেইদিনাখন আচলতে থাকি দুই এটা কিবা কিবি থাকি গৈছিলে গতিকে আজি দেখাওঁ কি হয় আছিলে এই মূৰ্তিকেইটা দেখিছেনে এইকেইটা আমি যোনদিনা আহিছিলোঁ ধুনীয়াকৈ মুকলি কৰি ৰাখিছিলে আচলতে উদ্বোধনী অনুষ্ঠান আছিলে আৰু এতিয়া বেৰা দি থৈছে ভালকৈ ওলোৱা নাই এই মূৰ্তিকেইটা বহুত ধুনীয়া ধুনীয়া মূৰ্তি এইকেইটা ফটো মাৰিবলৈ বহুত ভাল লাগে যদিও সম্পূৰ্ণকৈ অপেন হোৱা নাই তথাপিতো কিন্তু ইয়ালৈ আহিলে আমনি নালাগে আচলতে গোটেইখিনি চায়ে ভাল লাগে আৰু এয়া দেখিছেনে ল'ৰা ছোৱালীবিলাকে খেলিব পৰা ধুনীয়া সুবিধা কৰি ৰাখিছে হেই কাপোৰ লেতেৰা হ'ব ভাল হৈছে উঠিছিলি নহয় এই পকোৱাত হেৰি লাগিব নানাইবি নানাইবি পকোৱাত গোটেই ক'লা ক'লা লাগি যাব বৰষুণ দি থকা নাই জানো এইবোৰ ক'লা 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 অঁ আকৌ উঠিব পাৰিবি নালাগে নেকি নালাগে নালাগে এই কিন্তু তললৈ পানী আছে আকৌ এইফালে
অকমান চিচিব পাৰিবি আৰু তললৈকে নোৱাৰ मन तो भल लगे पारे अकेश तो भल लगा অকমান বলে টাইম পাস কৰো গতিকে আহিব পাৰে ধুনীয়া এটা পৰিবে এয়া হৈছে 12 বছৰ তলৰ আৰু এই ফালে হৈছে আমাৰ 11.5 বছৰীয়া সেইজনী আমাৰ চাই গা বছৰীয়া খেলিব পাৰিব আমি গৰমত থাকিব পৰা নাই এই ছোৱালীজনীলৈ চাওক জিন্সৰ পিন্ধি আছে আৰু এটা এইটো কি এইটো কি টপ বুলি কয় এইটো এইটো কি টপ বুলি কয় গৰম উঠা নাই নে দেহি ভাগহে যোগা বহি আছে এ মই বিয়া কে জিয়া তুমি তুমি পার্কত উঠিলা পার্ক পার্কত উঠিলা উঠিলা আইটো কি দেখিলা আইটো কি স্মাইল প্লিজ মজাকে বহি আছে মজাকে ফটাকে মাৰিবলৈ ভাল হৈছে এইফালে চাওঁ এই এজনী গুচি আহিব ব ব ফটোহে মাৰিছোঁ ভাগৰুৱা পথিক এইয়া গছৰ তলত চব বহি আছে নাম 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 ঘোঁহা দেখিলি নাই ঘোঁহা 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 একদম ভাল পোৱা বস্তু তিতি এইফালে চাম বল এপে এপে চাম এপে চাম তিতি এইপে আছে সিপে আছে তিতি বুঝিব তোমার দরে মো দিব মরণ তোমার ক্ষমা।